আশ্ৰাফুল হুছেইনে এই সন্দেহযুক্ত নাগৰিকৰ পক্ষ লৈ তেওঁলোকক আমি তামোল পাণ বা গামোচা দি নিমন্ত্ৰণ কৰাৰ যিটো কথা কৈছে এই কথাটোক আমি তীব্ৰ ভাষাৰে ধিক্কাৰ জনাইছোঁ, আমি গৰিহণা জনাইছোঁ। আৰু গামোচা হৈছে অসমীয়া জাতিৰ স্বাভিমানৰ প্ৰতীক আৰু অসমীয়া জাতিৰ সন্মানীয় সম্পদ। গতিকে এনে সন্মানীয় সম্পদৰ ওপৰত কোনো ধৰণৰ অপমানসূচক মন্তব্য নকৰিবৰ কাৰণে ধিঙৰ বিধায়ক আশ্ৰাফুল হুছেইনক আমি সকীয়াই দিছোঁ। আমি 30টা জাতীয় জনগোষ্ঠীয় দল সংগঠনে আমি যিখন আন্দোলন কৰিছোঁ, এই আন্দোলনখনৰ মূল উদ্দেশ্যই হৈছে যে এই মাতৃভূমিত অনাদি অনন্তকাললৈ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, আধিপত্য থাকিব লাগিব। অসমৰ ভাষা, কলা, কৃষ্টি, সংস্কৃতিয়ে চিৰদিন চিৰকালৰ কাৰণে উচ্চ স্থানত জিলিকি থাকিব লাগিব। অসমৰ সম্পদৰ অধিকাৰ, ভূমি অধিকাৰ, অৰ্থনৈতিক অধিকাৰ অসমীয়া মানুহৰ হাতত থাকিব লাগিব। আৰু সেইটো কাৰণে আমি উজনি অসমত থকা যিসকল সন্দেহযুক্ত নাগৰিক আছে, এই সন্দেহযুক্ত নাগৰিকসকলক উজনি অসম ত্যাগ কৰিবৰ কাৰণে আমি আহ্বান জনাইছিলোঁ। আৰু ইতিমধ্যেই উজনি অসমৰ পৰা সেইসকল সন্দেহযুক্ত নাগৰিকে উজনি অসম ত্যাগ কৰিছে। আৰু এতিয়া আশ্ৰাফুল হুছেইনে এই সন্দেহযুক্ত নাগৰিকৰ পক্ষ লৈ তেওঁলোকক আমি তামোল পাণ বা গামোচা দি নিমন্ত্ৰণ কৰাৰ যিটো কথা কৈছে এই কথাটোক আমি তীব্ৰ ভাষাৰে ধিক্কাৰ জনাইছোঁ, আমি গৰিহণা জনাইছোঁ। আমি এটা কথা ক'ব বিচাৰিছোঁ যে উজনি অসমত থকা ইটা ভাটাসমূহত যদি আশ্ৰাফুল হুছেইনে নিজে আহি যদি কাম কৰিব বিচাৰে আমি তেওঁক স্বাগতম জনাইছোঁ। আমি তেওঁক তেতিয়া চেণ্ডেলৰ মালাৰে আদৰিবৰ কাৰণে সাজু হৈ থাকিম। কিন্তু জাতিৰ নামত বাৰে বাৰে এই ধৰণে দালালি নকৰিবৰ কাৰণে আমি তেওঁক পুনৰবাৰ সকীয়াই দিছোঁ। ইতিমধ্যে বিভিন্নজনে এই প্ৰশ্নটো কৰিছে যে উজনি অসমত থকা ইটা ভাটাসমূহত মিয়াক পুনৰ উজনি অসমৰ সংগঠনসমূহে নিমন্ত্ৰণ দিছে নেকি। আমি এটা কথা স্পষ্টকৈ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি জনাই দিব বিচাৰিছোঁ যে আমি আমাৰ যি পূৰ্বৰ যি স্থিতি, আমি পূৰ্বৰ স্থিতিত আমি অটল হৈ আছোঁ। আমি কৈছোঁৱেই যে এই মাতৃভূমিত কেৱল মাত্ৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, আধিপত্য থাকিব লাগিব। কেৱল মাত্ৰ অসমত কেৱল মাত্ৰ খিলঞ্জীয়াৰ মানুহৰ দপদপনি চলিব। ইয়াত মিয়াৰ দপদপনি আমি কোনো কাৰণতে চলিব নিদিওঁ। ইয়াত কোনো ধৰণৰ সন্দেহযুক্ত নাগৰিক, সি হিন্দুৱে হওক বা মুছলমানে হওক, কোনো ধৰণৰ সন্দেহযুক্ত নাগৰিকে কিন্তু অসমত দপদপনি চলাব নোৱাৰিব। আৰু এই সন্দেহযুক্ত নাগৰিকৰ হৈ যিসকলে বাৰে বাৰে দালালি কৰিবলৈ চেষ্টা কৰিছে, যিসকলে নিজৰ ৰাজনৈতিক ৰুটি হেকিবৰ কাৰণে চেষ্টা কৰিছে, আমি তেওঁলোককো সকীয়াই দিব বিচাৰিছোঁ যে বাৰে বাৰে জাতিটোৰ লগত এই ধৰণে আপোনালোকে ভণ্ডামী কৰিবলৈ বাদ দিয়ক, নহ'লে কিন্তু অনাগত দিনত কিন্তু আপোনালোকৰ বিৰুদ্ধে আমি উচিত প্ৰত্যুত্তৰ দিবলৈ আমি বাধ্য হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।